everyone, good morning. Ki khobor apnalokor akha koru apnalok hokolue bhale ase. And welcome back to my YouTube channel. Namaskar, mu YouTube channel lo apnalokor punorbar swagatam janaisu. So yeah, bohut dine hol moi vlog diya hua nai karon ke office pa ahi meli bohut besi tired hoi jao. Direct office pa ahi mo actually hoye jao aru ekela kono khana sana banao. So moi bhabilu ki jehetu bohut din vlog bonua nai to etia pa bonam mane start kor din vlog no apnaloke sabo paribo aro video tu hekholoke sabo bhal lagile mane like and subscribe kori dibo aro jun jun mu channel o notun ase subscribe koribo channel tu aro bell icon tu bujai dibo jate apnaloke mane notification pai thake so ya apnaloke ahok tene hole video tu aro khali video tu skip no koribo majot to bolok ahok sai thako aro etia breakfast korim sam mai ki banaise breakfast tu aji motor khuli banai
এয়া দিনৰ ভাত সাজৰ কাৰণে ৰেডি হৈ গ'ল এয়া পাঙাছৰ লকৰ ৰঙালাও ভাজি তিতাকেলা ভাজি বইল কণী এয়া দাইল তাৰপিছত গোল নেমু আৰু কেঁচা জলকীয়া এতিয়াই ইভিনিং টাইম হৈ গ'ল কিবা নহয় কিবা স্নেক্স এয়া চেৱাই বনাওঁ বুলি এয়া হৈছে ফাৰ্ষ্ট ক্ৰপটো আপোনাৰ চেৱাই অলৰেডি ৰোষ্ট কৰা আছে দি লৈছোঁ আপোনাৰ ঘি এয়া দুচামুচ ঘি দি লৈছোঁ তাৰপিছত এয়া চেৱাইখিনি দিছে অকণমান শ্লাইটলি আপোনাৰ ৰোষ্ট কৰিম ঘি লগত মিক্স হৈ গ'ল আমুল তাজা গাখীৰ আৰু এয়া চেনি দিছে চেনিটো আপোনালোকে নিজৰ পৰিমাণে দি দিব মই চাৰি চামুচ ইউজ কৰিছোঁ আৰু এতিয়া চবখিনি এনেকৈ ভালদৰে মিলাই মানে মিক্স কৰি আছোঁ অকণমান ডাঠ হ'ব দিম এতিয়া দেখিছেনে কি ধুনীয়া লাগিছে দেখিবলৈ খাবলৈ বহুত বেছি টেষ্টি হ'ব অলৰেডি উতল আহিলে মানে ডাঠ হৈ গৈছে গ্ৰেভিটো চ' হৈয়ে গ'ল আৰু খাবহে লাগে এতিয়া ফাইনেলি মোৰ চেৱাই ৰেডি কি ধুনীয়া লাগিছে কালাৰটো দেখিবলৈ চ' ফাৰ্ষ্ট বাইট খাওঁ আৰু চিয়াৰ্ছ গাইজ আজি ব্লগটো মই ইমানতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে চাই চবেই ভালেই পাব বুলি নেক্সট ব্লগত আপোনালোকক লগ পাই আছোঁ টিল দেন ষ্টে টিউন এণ্ড বাই বাই গুড নাইট টেক কেয়াৰ